থলুৱা আচাৰ উৎপাদনেৰে ইতিমধ্যে স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰিছে ধেমাজি সদৰৰ এগৰাকী মহিলাই। আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ ধেমাজি সদৰত। আৰু ধেমাজি সদৰৰ এইগৰাকী মহিলাই নিজা ঘৰতে উৎপাদিত তেওঁ যিসমূহ ইয়াতে যিসমূহ থলুৱা যিসমূহ উপাদান আছে ইয়াতে তেওঁ বিভিন্ন আচাৰ প্ৰস্তুত কৰিছে। মই দেখুৱাইছোঁ ইয়াত কাঁচকলৰ আচাৰ আছে, ইয়াতে ঔটেঙাৰ আচাৰ প্ৰস্তুত কৰিছে, তিতাকেৰেলাৰ আচাৰ আছে, পচলাৰ আচাৰ আছে, সমান্তৰালভাৱে ইয়াতে তেওঁ কলডিলৰ আচাৰ প্ৰস্তুত কৰিছে, তেতেলীৰ আচাৰ প্ৰস্তুত কৰিছে, আৰু ইয়াতে জাম বনাইছে তেওঁ, আৰু ভূত জলকীয়া তেওঁ আচাৰ প্ৰস্তুত কৰিছে। আৰু এটা কথা উল্লেখ কৰিব লাগিব, তেওঁ নিজ ঘৰখনতে আৰু আচলতে অতি কম মূল্যৰে তেওঁ ব্যয় কৰি নিজা ঘৰখনতে তেওঁ আচাৰৰ এটা উদ্যোগ ইতিমধ্যে গঢ় লৈ উঠিছে, আৰু এখন তেওঁ ক্ষুদ্ৰ বিপণীও ইতিমধ্যে ধেমাজি নগৰতে তেওঁ খুলিছে। আৰু আমাৰ সৈতে আছে সেইগৰাকী মহিলা, যিগৰাকী মহিলাই নিজা ঘৰখনতে তেওঁ আচাৰসমূহ তেওঁ প্ৰস্তুত কৰিছে, আৰু আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম। বা যিহেতু বাইদেউ আপুনি যিহেতু এই আচাৰ উদ্যোগটো আপুনি কেনেধৰণে আপুনি পৰিকল্পনা কৰিলে আৰু বৰ্তমান আপোনাৰ দৈনিক কিমান টকাৰ আপুনি আচাৰ বিক্ৰী কৰিছে বা ইয়াৰ লগত আপুনি কেনেধৰণে কাক জড়িত কৰাইছে জানিব বিচাৰিছোঁ। প্ৰথমে মই আমাৰ ধেমাজি ৰাইজক ধন্যবাদ দিছোঁ, কাৰণ মোৰ আয়ে সৰুৰ পৰা আচাৰ বনাইছিলে, তেওঁ আচাৰ খাই মই ভাল পাইছিলোঁ, আৰু ময়ো ঘৰখনতে নিজৰ ঘৰখনতে আচাৰটো বনাই খোৱাবলৈ চেষ্টা কৰিছিলোঁ আৰু পৰিয়ালবৰ্গক, তেওঁলোকে ভাল হোৱা বুলি কোৱাৰ কাৰণে মই অলপ আচাৰ বনাই অলপ বিক্ৰী কৰিবলৈ আৰম্ভ কৰিছিলোঁ। যেতিয়া মোৰ ধেমাজি ৰাইজে মোক আদৰি ল'লে আৰু তেওঁলোকে সকলোৱে যেতিয়া মোৰ পৰা আচাৰ বিচাৰিলে, বিভিন্ন ধৰণৰ অসমৰ চুকে কোণে মোৰ পৰা আচাৰ বিচাৰিবলৈ ধৰিলে, আৰু মোৰ মনটো ভাল লাগিলে আৰু বনাবলৈ মই তাৰপিছত আচাৰটো বেছিকৈ বনাবলৈ চেষ্টা কৰিলোঁ। হয়, পৰা যেতিয়া আচাৰ ল'বলৈ আহে ফোন কৰে, গ্ৰাহকৰো অসুবিধা হয় মোৰো অসুবিধা হয়, তাৰ কাৰণে মই সেইখন গিলাচেদি দীপনীখন বনাইছোঁ। আপোনাৰ কি কি আচাৰ আপুনি প্ৰস্তুত কৰিছে? মই থলুৱা আচাৰ গোটেইখিনিয়ে বনাইছোঁ, আম, অমৰা আৰু ঔটেঙা, তাৰপিছত গাজৰ, তেতেলী, তিতাকেৰেলা, কলডিল, পচলা, কাঁচকল, বিভিন্ন ধৰণৰ আচাৰ মই ক'বলৈ এতিয়া মনত নোহোৱা হৈ গৈছে। এতিয়া মই এনেই 32 বিধ বনাবলৈ চেষ্টা কৰিছোঁ, তাৰে আধা আধি হৈছে আৰু। মোৰ বাঁহ গাছৰ আচাৰটো বেছি হয় আৰু মোৰ মুৰ্গী মাংস যিটো মই আচাৰ বনাইছোঁ সেই আচাৰটো মোৰ বেছি বিক্ৰী হৈছে, আৰু আম, তিতাকেৰেলা আচাৰটো বিক্ৰী হৈছে বেছিকৈ, অমৰা আচাৰটো গৈছে। মই বনোৱাটো নিজ হাতে বনাওঁ, কাৰণ আচাৰ খোৱা বস্তু কথা, লেতেৰ পেটেকৈ বনালে অনিষ্ট হ'ব পাৰে, তেলটো মই খুব ভাল তেল দিছোঁ, আৰু মোৰ হাতৰ আঙুলিৰ পৰা ছালৰলৈকে ব্লাড টেষ্ট কৰি ডক্টৰে মোক যিখন চাৰ্টিফিকেট দিছে মই সেইখন লৈ আগবাঢ়িছোঁ। আৰু এতিয়া কিমান টকা বিক্ৰী কৰিছে আচাৰ আপুনি মাহিলী যদি আমি হিচাপ কৰোঁ আপুনি কিমান টকা আচাৰ বিক্ৰী কৰিছে এতিয়া? মই তেনেকৈ হিচাপটো দিব নোৱাৰিম, কাৰণ মই বহুত টকাৰ পৰা আৰম্ভ কৰা নাছিলোঁ। যেতিয়া মোৰ যেনিবা দিনটোত 2000 টকা বিক্ৰী হৈছে, পিছদিনাখন মই 2000 টকা বজাৰ কৰিছোঁ, আকৌ যেনিবা মোৰ পিছদিনাখন 3000 টকা বিক্ৰী হৈছে, সেইটো মই গোটেইটো বজাৰ কৰিছোঁ, তেনেকৈ কৰি আছোঁ মই। আনুমানিক যদিহে আপুনি আমি যদি আয় ইনকামৰ কথা কওঁ তেনেহ'লে আপোনাৰ মাহটোত আপুনি এনেই আচাৰৰ পৰা আপুনি কিমান টকা আয় কৰিছে আপোনাৰ হিচাপমতে? মই সেইটো হিচাপে নোৱাৰিছোঁ দিবলৈ। মই সামগ্ৰীটো বৃহস্পতি বজাৰ, দেওবাৰ বজাৰ মই টমটম এখন লৈ যাওঁ, লৈ বজাৰত যিমান পাৰোঁ মই আচাৰৰ কাৰণে বস্তু ওৰৰ পৰা মুধলৈ চব মই লৈ গুচি আহোঁ বৃহস্পতি বজাৰ আৰু দেওবাৰ বজাৰৰ পৰা। আৰু মই এতিয়া মানুহক যোগাযোগ কৰিছোঁ, তেখেতলোকেও ঘৰতে বাঁহ গাজ দিছে, অমৰা কি কয় এইটো ঔটেঙা দিছেহি, তেনেকৈ দিছেহি আৰু ঘৰতে। নিজে চলিব পৰা হৈছে নেকি? মই নিজে চলিব পৰা হৈছোঁ। কাম কৰোঁতে মই দিনটোত 2-3 গৰাকীকে মই কাটিবলৈ লগাম পাচলি, তেখেতলোকক মই হাজিৰাটো দিওঁ। এতিয়া 4 গৰাকীমান মোৰ চলি আছে আৰু, মোৰ লগত চলি আছে, তেওঁলোকে ঘৰখন চলাব পাৰিছে আৰু। হয়,
হয় এগৰাকী মহিলা তেওঁ নিজে যিহেতু স্বাৱলম্বী হোৱাৰ তেওঁ প্ৰয়াস কৰিছে আৰু এটা কথা উল্লেখ কৰিবলৈ তেওঁ নিজৰ ঘৰখনতে তেওঁ এইসমূহ আচাৰ প্ৰস্তুতি কৰিছে জানমণি ফুড প্ৰডাক্ট নামেৰে তেওঁ এটি থলুৱা যিহেতু আচাৰ থলুৱা আচাৰতে উদ্যোগ আৰম্ভ কৰিছে নিশ্চিতভাৱে এটা ধনাত্মক পদক্ষেপ কাৰণ যিহেতু বজাৰত যিটো বহুজাতিক কোম্পানীৰ যিসমূহ আচাৰ উপলব্ধ সেই আচাৰসমূহৰ পৰিৱৰ্তে বা তেওঁ থলুৱাভাৱে ইয়াতে তেওঁ যি আচলতে খাদ্য সুৰক্ষা বিভাগৰ পৰা যিধৰণৰ লাইচেঞ্চ লাগে সেই লাইচেঞ্চ তেওঁ লাভ কৰাৰ তেওঁ লাইচেঞ্চ তেওঁ লাভ কৰিবলৈ সক্ষম হৈছে আৰু সেই তাৰপিছতে তেওঁ জানমণি ফুড প্ৰডাক্টে ইতিমধ্যে বজাৰত যিটো সমাদৃত লাভ কৰিছে তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে বাঁহ গাজৰ আচাৰ আছে সমান্তৰালভাৱে কলডিলৰ আচাৰ তেওঁ প্ৰায় 32 বিধ আচাৰ বৰ্তমান তেওঁৰ যিখন তেওঁ বিপণী সেই বিপণীখন আৰম্ভ কৰিছে জানমণি ফুড প্ৰডাক্টৰ যি বা তেওঁলোকৰ যি তেওঁৰ যি প্ৰয়াস এই প্ৰয়াস তেওঁ সুদূৰপ্ৰসাৰী হওক আৰু লগতে তেওঁৰ লগত আৰু যাতে লোক জড়িত হৈ নিজেও নিজেও যাতে আচলতে উপাৰ্জন কৰিব পাৰে তাৰ এটা পদক্ষেপ তেওঁ এইগৰাকী মহিলাই ইতিমধ্যে আৰম্ভ কৰিছে।